নমস্কাৰ বন্ধুসকল টায়াৰলেছ ষ্টাডি চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি গ্ৰেড ফ'ৰৰ অলপতে হৈ যোৱা পৰীক্ষাৰ সমাধান কৰিব ওলাইছোঁ এই প্ৰশ্নসমূহ বিভিন্ন চ'ৰ্চৰ পৰা আৰু ষ্টুডেণ্টৰ পৰা সংগ্ৰহ কৰা গৈছে গতিকে অলপ ভুল ত্ৰুটি হোৱাটো স্বাভাৱিক যদি কিবা ভুল ত্ৰুটি হয় তেনেহ'লে ক্ষমা কৰিব প্ৰথম প্ৰশ্নটো চাওঁ আহক হু ৱাজ দ্য লাষ্ট কিং অৱ আহোম আহোমৰ শেষৰজন ৰজা কোন আছিলে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব চি পুৰন্দৰ সিংহ অসমৰ দ্বিতীয় মুখ্যমন্ত্ৰী কোন অসমৰ দ্বিতীয় মুখ্যমন্ত্ৰী আছিলে বিষ্ণুৰাম মেধি তিনি নম্বৰ প্ৰশ্ন অসম চিকিৎসা মহাবিদ্যালয় ক'ত অৱস্থিত অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়ত অৱস্থিত নৰনাৰায়ণ সেতু ক'ত অৱস্থিত নৰনাৰায়ণ সেতু যোগীগোপাত অৱস্থিত ভাৰতত কেতিয়া ৰঙীন টিভি প্ৰৱৰ্তন কৰা হৈছিলে ভাৰতত প্ৰথম ঊনৈছশ বিৰাশী চনত ৰঙীন টিভি ব্যৱহাৰ কৰা হৈছিলে বান থিয়েটাৰ ক'ত অৱস্থিত বান থিয়েটাৰ তেজপুৰত অৱস্থিত মনত ৰাখিব নেক্সট কুৱেশ্যন মে' মাহৰ আঠ তাৰিখ কি দিৱস হিচাপে উদযাপন কৰা হয় মে' মাহৰ আঠ তাৰিখ মাতৃ দিৱস হিচাপে পালন কৰা হয় তাৰপিছৰ প্ৰশ্ন হিমা দাসৰ দৌৰাৰ গতি কি হিমা দাসৰ দৌৰৰ গতি হৈছে পঞ্চাছ দশমিক সাত ন ছেকেণ্ডত চাৰিশ মিটাৰ দৌৰি অতিক্ৰম কৰিছিলে ৰেকৰ্ড কৰিছিলে দুহেজাৰ বাইছ চনত অসম বৈভৱ বঁটা কাক প্ৰদান কৰা হয় দুহেজাৰ বাইছ চনৰ অসম বৈভৱ বঁটা ৰতন টাটাক প্ৰদান কৰা হৈছে ৰাছিয়া আৰু আলাস্কাক কোনটো জলদ্বীপে সংযোগ কৰিছে ৰাছিয়া আৰু আলাস্কাক বেৰিং দ্বীপ অৰ্থাৎ বেৰিং ষ্টেটে লগ লগাইছে চুনামী ক'ত হয় ছুনামী মহাসাগৰত হয় কুৱেশ্যন নম্বৰ বাৰ জিম্বাবৰ ৰাজধানী কি জিম্বাবৰ ৰাজধানী হৈছে হাৰাৰে বাংলাদেশৰ মুদ্ৰাৰ নাম কি এইটো অতি সহজ প্ৰস্ত নীতি আয়োগৰ মুখ্য কাৰ্যালয় ক'ত নীতি আয়োগৰ মুখ্য কাৰ্যালয় নতুন দেলহীত আছে শিক্ষাৰ অধিকাৰ আইন কোনটো আৰ্টিকলত আছে শিক্ষাৰ আৰ্টিকল আইন আৰ্টিকল টুৱেণ্টি ওৱান ক্লছ এট আছে শেহতীয়াকৈ অসমৰ নতুন কেবিনেট মন্ত্ৰী হ'ল শেহতীয়াকৈ কেবিনেট মন্ত্ৰী হৈছে জয়ন্ত মল্ল বৰুৱা কোনটো ট্ৰফী আন্তঃ মহাবিদ্যালয় প্ৰতিযোগিতাৰ বাবে দিয়া হয় ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব বৰদলৈ ট্ৰফী ইউ আই ইৰ মুদ্ৰাৰ নাম কি ইউ ইৰ মুদ্ৰা হৈছে ডিৰ্হাম কোনটো খেলত বল ব্যৱহাৰ কৰা নহয় বেডমিণ্টন খেলত দোৰণ লাইন কোনটো সংযোগ কৰিছে দোৰণ লাইনে পাকিস্তান আৰু আফগানিস্তানক সংযোগ কৰিছে মনত ৰাখিব নেক্সট কুৱেশ্যন শেহতীয়াকৈ ৰমন মেগছে বঁটা কাক প্ৰদান কৰা হৈছে অলপতে ৰবিশ কুমাৰক ৰমন মেগছেৱাৰ্ড প্ৰদান কৰা হৈছে বাইছ নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনখন ৰাজ্যৰ লগত সাগৰ নাই ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ছিকিম প্ৰথমটো ব্যক্তিগত বেংক স্থাপন কৰা হৈছিল প্ৰথমটো ব্যক্তিগত বেংক হৈছে এক্সিছ বেংক এক্সিছ বেংক স্থাপন কৰা হৈছিলে ঊনৈছশ তিৰান্নব্বৈ চনত এতিয়ালৈকে আমি তেইছটা প্ৰশ্নেই সংগ্ৰহ কৰিব পাৰিছোঁ পৰৱৰ্তী সময়ত যদি আৰু প্ৰশ্ন সংগ্ৰহ কৰিব পাৰোঁ তেনেহ'লে পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক জনাম